খবর আপোনাক পুনৰবাৰ মোৰ ইউটিউব চেনেলৰ স্বাগতম জনাইছো আশা কৰিছো বলে বহুত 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 ভাল আছে আৰু মোৰ ভাল আপোনালোকৰ দৰে আৰু আজি ভিডিঅটো এইখিনিৰ পৰা আৰম্ভ কৰিছো আৰু বলক মানে আজি ভিডিঅটো এইখিনিৰ পৰা ষ্টাৰ্ট কৰোঁ আৰু দেৰি নকৰি সোনকালে সোনকালে ষ্টাৰ্ট কৰোঁ বুলি ভাবিছোঁ আৰু বলক মই আজি আপোনালোকলৈ আৰু এটা নতুন ভিডিঅ' লৈ আহি গ'লোঁ আৰু তেন্তে বলক ভিডিঅ'টো দেৰি নকৰি সোনকালে আৰম্ভ কৰোঁ সো গাইজ এতিয়া মই লৈছোঁ কৰিবৰ কাৰণে ৱেক্সিং আৰু আপোনালোকেতো চবেই শুনিছে এই ৱেক্সিঙৰ বিষয়ে তাকে ভাবিলে আপোনালোকক অলপ দেখাম মই এতিয়া হিনাবাক কৰিব লৈছোঁ ৱেক্সিং মানে তেওঁ অলপ হাততে দেখাই দিওঁ ৱেক্সিংটো কেনেকৈ কৰে আৰু দেখাই দিলেহে শিকিব পাৰিব সো আপোনালোকেতো সকলোৱে শুনিছে ৱেক্সিঙৰ বিষয়ে ৱেক্সিং কেনেকৈ কৰে কি কথা তথাপি মই অলপ এনেই আপোনালোকক দেখাই দিছোঁ মানে কেনেকৈ মই কেনেকৈ কৰোঁ তাকে দেখাইছোঁ তাকে চাব ভিডিঅ'টো আপোনালোকে শেষৰলৈকে আৰু ৱেক্সিং কৰিলে যিহেতু অলপ দুখ পায় কিন্তু হিনাবাৰ চিঅ'ৰ শুনি মানে ইমানেই হাঁহি উঠিছে আৰু কি ক'ম বেয়া চিঞৰিছে মানে প্ৰথম যেতিয়া কৰিছে ন দুখ পাইছে আৰু কিন্তু তাৰপিছত লাহে লাহে দুখ নোপোৱা নিচিনা হৈ যায় আৰু ৱেক্সিনটো কৰি থাকিলে এটা কথাই ভাল যিটো আমাৰ ছানবাৰ্ণটো বহে ন হাতত সেই ছানবাৰ্ণটো সৈতে মানে বহুত মানে চাফা হৈ যায় বহুত ধুনীয়াকৈ চাফা কৰি দিয়ে স্কিনটো হাতৰ আৰু যিটো আমাৰ হেয়াৰ্ছবোৰ থাকে যে সেই তাৰ গ্ৰ'থো বহুত কম হৈ যায় চ' ভাল আৰু সেইকাৰণে ৱেক্সিনটো কৰিব লাগে তেন্তে চাওক আপোনালোকে ভিডিঅ'টো শেষৰলৈকে মই আপোনাকো লগ পাই আছোঁ এতিয়া ওলাই আহিলোঁ ঘৰ যাবৰ কাৰণে কিন্তু আমাৰ হীৰা দা আছেই দোকানত সেইবাবে অলপ মানে পাপৰি চাট খাই যাওঁ মানে ভাল লাগে বহুত ধুনীয়া আমাৰ মানে হীৰা দা একদম আৰু হীৰাতকৈ মানে ভালকৈ বনায় পাপৰি চাট বহুত ধুনীয়া লাগে নামো এতিয়া মিলি গৈছে তেন্তে মই এতিয়া আপোনালোকক ঘৰত গৈ লগ পাম বিয়া আৰু ঘৰলৈ যাওঁ সোনকালে ঘৰত গৈ লগ পাই আছোঁ হেই গাইজ গুড মৰ্ণিং কি হ'ল জানেনে মই ৰাতি আহি একদম ভিডিঅ' কৰিবলৈ একেবাৰে মন নগ'লে সেইবাবে মই এতিয়া আপোনালোকক পিছদিনাখন ৰাতিপুৱা লগ পাইছোঁহি আৰু কি ক'ব মানে ৰাতি আহি বহুত ভাগৰ লাগে ইমান ব্যস্ততা ভৰা দিন মানে নিজক লৈ মানে অকণমানো জানিছেনে মানে এনেকুৱা লাগে নিজক লৈ যে অকণমানো সময় নাই মোৰ মানে বহুত মানে মানে কি ক'ম আৰু মোৰ মানে ইমানেই সময় মানে অভাৱ হৈ গৈছে মানে ইমানেই ব্যস্ততা হৈ গৈছোঁ কি ক'ম আৰু সেইকাৰণে ৰাতি আহি বহুত ভাগৰো লাগে সেইকাৰণে নকৰিলোঁ ভিডিঅ' উপায়ো নাই আৰু এনেকুৱা হৈছে ভিডিঅ' কৰি কৰি মানে মোৰ হেবিটো হৈ গৈছে এৰিবলৈ মন নাযায় তাকে এতিয়া মই কাম বনবোৰ কৰিলোঁ চাহ খালোঁ চাহ খাই আকৌ সোনকালে এতিয়া ৰেডি হ'বলৈও আছে পাৰ্লাৰলৈ তো চাব ভিডিঅ'টো হেই গাইজ এতিয়া মই ওলাইছোঁ পাৰ্লাৰ যাবৰ কাৰণে আৰু কালি ভিডিঅ'টো কণ্টিনিউ নকৰিলোঁ যে থাকি গ'ল ভাবিছোঁ আজি কণ্টিনিউ কৰিছোঁ চ' এতিয়া পাৰ্লাৰ গ'লোঁ তাৰপিছত আপোনালোকক লগ পাম চাব ভিডিঅ'টো শেষৰ লাগিব চাফা ফুৰা কৰি আছোঁ পাৰ্লাৰ আহি পালোহি মই তাৰপৰা এতিয়া এইবোৰ অলপ চাফা কৰি আছোঁ মানে ইমান বেছি ধূলি পৰে নহয় মই নিজে নাজানো চাফা আহি কৰোঁ ইমান ধূলি চ' এইখিনি মই এতিয়া কৰি লওঁ তাৰপিছত আপোনালোকক লগ হেই গাইজ এতিয়া মই হেয়াৰ কাট কৰি আছোঁ ফুল লেজাৰ মানে ভি টাইপত আৰু দেখিছে মই কিমান ব্যস্ততা মানে হৈ যাবলগীয়া হৈছে কিনো কৰিম মানে বিশেষ তেনেকুৱা একো কৰিবলৈ পোৱাও নাই অকল অহা মেলা সেইখিনিকে দেখাইছোঁ আপোনালোক বৰিঙো হৈছে চাগে ন অলপ চাজেষ্ট কৰিবচোন মইনো কিনো কৰিবলৈ ভাল হ'ব অলপ চাজেষ্ট কৰিলে ভাল হয় আপোনালোকে হেই গাইজ আজি বহুত ব্যস্ত এইমাত্ৰ বহিছোঁ আৰু কাম কৰি আছিলোঁ ইটো সিটো কিবাকিবি কৰি আছিলোঁ তাৰপৰা এতিয়া ইমান জোৰে ভোক লাগিছে মানে একদম পেট এনেকুৱা এনেকুৱা কৰিছে ভাবিছোঁ খাই লওঁ ভাত আৰু ভাত আজি মই ঘৰৰ পৰা টিফিন লৈ আহিছিলোঁ ৰাতিপুৱা দিনটো আচলতে সেইকাৰণে মোৰ বেছি দৌৰাদৌৰি হ'ল আজি ইটো কৰিবলগীয়া হ'ল আৰু ইফালে মায়ে বাৰু বনাই মেলিলে কিন্তু মই বেলেগ কামখিনি বাকী কামখিনি কৰিবলগীয়া হ'ল সেইটো কাৰণে তাৰপৰা ভাবিছোঁ এনেকৈ টিফিনটো সদায় লৈ আহিলে ভাল আৰু কাৰণ সদায় হোটেলৰ মছলা দিয়া বস্তুবোৰ খাই থাকিলেও ভাল নহয় আৰু ঘৰৰতো বস্তু মানে ঘৰৰ ভাত বা ঘৰৰ খানা হওক খাবলৈ যায় ন সেইটো কাৰণে চ' এতিয়া
ভাত খাই লওঁ আৰু মোৰ কি হৈছে গম পাইনে, মোৰ মোবাইল মানে গোটেইকেইডাল ক্ৰিপৰ্ট, মোৰ যিডাল ক্ৰিপৰ্ট আছে ৰিপৰ্টডাল ভাঙি থাকিলে, আৰু সেইকাৰণে মই এতিয়া মোবাইলটো হাতেৰে ধৰি ধৰি গৈ থাকিবলগীয়া হৈছে। বিৰাট অসুবিধা হৈছে, মানে বহুত দিগদাৰ হৈছে। আৰু নাজানো আৰু মোৰ লগতে হৈয়ে থাকে, মানে এইবোৰ ভাঙি থাকিব, কিবা সুধিব কিবা সুধিব, ইটো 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 হৈয়ে থাকে এনেকুৱা। চ' মই এতিয়া যাওঁ ভাতকেইটা খাই লওঁ, আৰু আজি দিনটোত একো ভিডিঅ' আপলোড কৰা নাই, ভাবিছোঁ অহা কাইলৈ দিম বুলি, কাৰণ যোৱাকালি তেনেকৈ ভিডিঅ' কৰা নহ'লে যে, সেইকাৰণে আজি দিব নোৱাৰিলোঁ, অহাকাইলৈ ভিডিঅ' দিম চাব আপোনালোকে। আৰু তেতিয়ালৈকে ইটো ভিডিঅ' চাব, যোৱাকালি মই যিটো বাৰ্থডে ভিডিঅ' দিছিলোঁ সেইটো চাব, আৰু এতিয়াও কৈছোঁ যদি নতুন কোনোবাই চাই আছে, আপোনালোকে চায়ো আছে কিন্তু মোৰ চেনেলটো ছাবস্ক্ৰাইব নাই কৰা, যদি নকৰাকৈ আছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, কাৰণ খুবেই প্ৰয়োজন, আপোনালোকৰ ছাবস্ক্ৰাইবৰ বহুত প্ৰয়োজন মোৰ, কাৰণ কাৰেণ্টটো গ'ল আৰু আজি ইমানেই ডিষ্টাৰ্ব মানে কাৰেণ্টৰ ক'বলৈ বাকীনে। চ' আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ বহুত প্ৰয়োজন মোক। চ' আপোনালোকে মোক 1K ছাবস্ক্ৰাইবাৰ সোনকালে সোনকালে কৰি দিয়ক, আৰু তাৰপিছততো আৰু বহুত তেনেকুৱা ধেৰ মাইলষ্টোন আছে পূৰা কৰিবলৈ, কিন্তু ফাৰ্ষ্ট আপোনালোকে এইটো কৰি দিয়ক মোক, তাৰপিছত চব তাৰপিছততো আপোনালোকে মৰম দি থাকিব, আশীৰ্বাদ কৰি থাকিব। তেনে যাওঁ, এতিয়া মই ভাতকেইটা খাই লওঁ, তাৰপিছত আপোনালোকক লগ পাম, কি কৰোঁ কিনো আপোনালোকে দেখাই দিম। আৰু এটা কথা, আপোনালোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব যদি নতুন কোনোবা হয়, প্লিজ কৰি দিব। আৰু আপোনালোকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব পাৰে, ইনষ্টাগ্ৰামৰ নামটো ডিছক্ৰিপশ্যন বক্সত লিংক দি দিম, আৰু ইয়াত স্ক্ৰীণৰ নামটো দি দিছোঁ, এইটো গৈ পিনি ফ'ল' কৰিব, তেতিয়া আপোনালোকৰ লগত মই কথা পাতিব পাৰিম। আৰু চ' সেয়াই, তেতিয়া কৰি ল'ব ফটাফট, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক শ্বেয়াৰ কমেণ্ট কৰি জনাব কেনেকুৱা লাগিলে। তেন্তে বলক মই এতিয়া ভাতকেইটা খাই লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। পুৰা খোৱাত ব্যস্ত হৈ আছে, টেষ্টি নে? এতিয়া মই খাওঁ দেই। হেই গাইজ, পাপিছাত খাই শেষ কৰিব আৰু পানী খাইছে এতিয়া। ভাত খালোঁ, পাপিছাত খালোঁ, তাৰপিছত এতিয়া হ'ল ঘৰলৈ যাবলৈ। মই আপোনালোকৰ ঘৰত লগ পাই আছোঁ, ভিডিঅ'টো চাব শেষলৈকে দেই। এতিয়া মই পালোহি ঘৰ আৰু মুখ হাত ধুলোঁ। মুখ হাত ধুই আপাই মোক টেবলেটকেইটা অলপ চাই দিব কৈছে যে কিহৰ টেবলেট হয়, আৰু টেবলেটখিনি মোৰে হয়, কিন্তু মই কিহৰ হয় পাহৰি থাকিলে, কাৰণে মোক গুগলত ছাৰ্চ কৰি চাবলৈ কৈছে আৰু চাই দিলোঁ। তাৰপিছত মায়ে মোক পোলাও অকণ দিছে খাবলৈ, কাবলি বুটৰ বনাইছিলে, কিন্তু মই পাৰাত যিহেতু যি টি খাই আহিছোঁ সেইকাৰণে ইমান বেছি খাবলৈ মন জনাই অকণমান লৈছোঁ আৰু। হেই গাইজ, মায়ে পোলাও দিলে, পোলাও খালোঁ, তাপা দৰৱখিনি চালোঁ, আৰু সেইখিনি মোৰে হয় বাৰু, মই কিন্তু নেখালোঁ সেইবোৰ দৰৱ মানে, কিন্তু এতিয়া ভাবিছোঁ মই অকণমান ৰেষ্ট লওঁ আৰু অকণ আৰাম কৰিবলৈ আহিছোঁ। তেন্তে আজি ভিডিঅ'টো মানে এই দুদিনৰ ব্লগটো এইখিনিতে শেষ কৰোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে, আৰু শেষলৈকে চোৱাৰ বাবে বহুত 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 ধন্যবাদ। আৰু যদি নতুন কোনোবাই চাই আছে, আৰু যদি আপোনালোকে চাই থাকিও মোৰ চেনেলটো ছাবস্ক্ৰাইব নাই কৰা, তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ ছাবস্ক্ৰাইবটো খুব প্ৰয়োজন, মই কৈছোঁ আপোনালোকক খুবেই প্ৰয়োজন ছাবস্ক্ৰাইবাৰ। চ' প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে বেল আইকন প্ৰেছ কৰি অল কৰি দিব, তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপোনালোকে আগতীয়াকৈ পাই যাব, আৰু তেতিয়া সোনকালে চাব পাৰিব। আৰু আপোনালোকক মোৰ ব্লগ চাই কেনেকুৱা লাগে কমেণ্ট কৰি জনাব, আপোনালোক ব'ৰ হৈছেনে, মানে কিবা এণ্টাৰটেইন হৈছেনে নে বৰিং হৈছেনে এণ্টাৰটেইন হৈছে, কেনেকুৱা লাগিছে, ভাল লাগিছে, বেয়া লাগিছে, কমেণ্ট কৰি জনাব কেনেকুৱা লাগে চাই পিনি। আৰু যদি কিবা মানে চেঞ্জ কৰিব লাগে তেন্তে মই নিশ্চয় চেষ্টা কৰিম চেঞ্জ কৰিবৰ কাৰণে, কিন্তু আপোনালোকে মোক ছাজেষ্ট কৰিব লাগিব, তেতিয়াহে পাৰিম, আৰু আপোনালোকৰ ছাপৰ্ট লাগিব। আকৌ লগ পাওঁ অহাকালিলৈ অন্য এটা নতুন ভিডিঅ'ত, আশা কৰিছোঁ তেতিয়ালৈকে আপোনালোকে ৱেইট কৰিব আৰু আগৰ ভিডিঅ'বোৰ চাবচোন যদি চোৱা নাই, তেন্তে বাই, গুড নাইট।